138 বছৰীয়া বৰপেটা আতচবাজি উদ্যোগ কেনে আছে? দীপাৱলীলৈ মাজত কেইটামান দিন বাকী। ইতিমধ্যে দীপাৱলীক লৈ ব্যস্ত হৈ পৰিছে অসমৰ বিভিন্ন প্ৰান্তৰ আতচবাজি উদ্যোগসমূহ। ইয়াৰ মাজতে আমি দিব বিচাৰিছো অসমৰ ইতিহাস প্ৰসিদ্ধ 138 বছৰীয়া এটি বিশেষ আতচবাজি উদ্যোগৰ খবৰ। এয়া হৈছে অসমৰ বাণিজ্য নগৰী ৰূপে খ্যাত বৰপেটা চহৰত অৱস্থিত বৰপেটা আতচবাজি উদ্যোগ। উদ্যোগৰে স্বাৱলম্বিতাৰ সপোন দেখা প্ৰয়াত নৰাহৰি পাঠকৰ তত্ত্বাৱধানত 1885 চনতেই স্থাপিত হৈছিল উক্ত উদ্যোগটো। বৰপেটাৰ বিলৰ তাৰিহাটীত অৱস্থিত এই আতচবাজি উদ্যোগটো পৰৱৰ্তী সময়ত ইতিহাস প্ৰসিদ্ধ সকলোতকৈ ডাঙৰ উদ্যোগলৈ পৰ্যবসিত হয়। বৰ্তমানেও বংশানুক্ৰমে পাঠক পৰিয়ালৰ তত্ত্বাৱধানত চলি আছে উক্ত উদ্যোগটো। উল্লেখযোগ্য যে মূল্য বৃদ্ধিৰ ফলত গ্ৰাহকসকলৰ পৰা বৰ্তমান সময়ত আশানুৰূপ ফলাফল লাভ কৰা নাই উদ্যোগটোৱে। দীপাৱলীৰ বাবে উদ্যোগটোৱে সাজি উলিয়াইছে বিভিন্ন ধৰণৰ আতচবাজি। এমাহ আগৰে পৰা শদিয়াৰ পৰা ধুবুৰীলৈ বিভিন্ন প্ৰান্তৰ পৰা থলুৱা উদ্যোগটোলৈ গ্ৰাহকৰ হোত বয়। প্ৰতি বছৰে ৰাইজক মন পচন্দৰ আতচবাজি দিবলৈ প্ৰয়াস কৰি আহিছে উদ্যোগটোৱে। কিন্তু এইবাৰ বিভিন্ন ধৰণৰ সামগ্ৰীৰ অত্যাৱশ্যকীয় মূল্য বৃদ্ধিৰ প্ৰভাৱ আতচবাজি উদ্যোগটোত পৰা পৰিলক্ষিত হৈছে। দীপাৱলীলৈ মাজত আৰু মাত্ৰ কেইটামান পল বাকী থকা সময়তো উদ্যোগটোৱে গ্ৰাহকৰ পৰা বিশেষ সঁহাৰি লাভ কৰা পৰিলক্ষিত হোৱা নাই। বৰ্তমান সময়ত পৰিয়ালটোৱে বিভিন্ন প্ৰত্যাহ্বান নেওচি কেনেবাকৈ ধৰি ৰাখিছে থলুৱা সৰ্ববৃহৎ আতচবাজি উদ্যোগটো। প্ৰায় 35 শিল্প কৰ্মীয়ে দিনে নিশাই কাম কৰি পৰিয়াল পোহপাল দিয়াৰ লগতে উদ্যোগটো জীয়াই ৰখাৰ আপ্ৰাণ চেষ্টা চলোৱা পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা বিশেষ সহায় সহযোগ বিচাৰিছে শিল্প কৰ্মীসকলে। আগৰ নিচিনা এইবছৰ অকণমান কম হৈছে, কিন্তু বৰ্তমান মেটেৰিয়েলবোৰ দাম বাঢ়িছেতো, কাষ্টমাৰ দামটো ক'লে কিছুমান কাষ্টমাৰ নাৰ্ভাছ হৈ যায়। কিন্তু দাম নক'লেও নহয়, আপোনাৰ দাম বহুত বাঢ়িছে। এই টেক্স দিব লগা হৈছে, কিবা দিব লগা হৈছে, আপোনাৰ চাই দিব লাগে, মা মেটেৰিয়েল আনিব লগা, মালিকৰ কোনো ৱৰ্কাৰ হয়, আমি কৰি আছোঁ, তেওঁলোকে চলাই আছে, আমাক আমি চলাই আছোঁ। এই আজি মানে 15-20 বছৰ ধৰি ইয়াত কৰি আছোঁ, কোনো একো চৰকাৰৰ পৰা সঁহাৰি পোৱা নাই। তেওঁলোকে সঁহাৰি পালে আমিও নিশ্চয় সঁহাৰি কিছু তেওঁলোকৰ পৰা কিছু সঁহাৰি পালোঁ হয়, কিন্তু সেইবোৰ আমি পোৱা নাই। তেওঁলোকেও কিবা কৰি চলাই আছে আৰু সুতত লৈ হ'লেও, মানুহ তলে আনি হ'লেও, কিন্তু বিশেষ এইবাৰ আগৰ নিচিনা এইবাৰ সেনেকুৱা নাই। কিন্তু মানুহবোৰ কি হৈছে কি বা ঘটনা, গোটেই যেনেকুৱা এটা উমকাম আছিল যে দেৱালী বুলি ক'লে আপোনাৰ 20-25 আগৰ পৰাই আপোনাৰ ধামাক হৈ আছিল, কিন্তু এতিয়া বৰ্তমান আজিতো দেৱালী সম্মুখত মানে 3 আছে, কিন্তু এতিয়ালৈকে সেনেকুৱা নাই। কি কাৰণ সেইবোৰ আমি বৰ্তমান জানিব পৰা নাই, আৰু লাইচেন্সবোৰ বা দিছেনে নাই সেইবোৰো জানিব পৰা নাই ভালকৰি। 38 বছৰ হৈছে, কিন্তু আমাৰতো জন্ম 38 বছৰ হোৱা নাই। তথাপিতো আমি আজি 15 ধৰি যিখিনি কাম কৰি আছোঁ বা যিখিনি জানি আছোঁ, সেই হিচাপে বৰপেটাৰখিনি বৰ ভালদৰে চলি আছে। এতিয়া আৰু অকণমান যদি ইষ্টাব্লিছ হয় তেতিয়া আৰু ভাল হয়, কিন্তু ইষ্টাব্লিছ কৰাৰ কাৰণে আপোনাৰ বেছ পইচাটো লাগিবতো, পইচাটোৱে মেইন প্ৰব্লেম। পইচাটো যদি কিছু সহৰি পালে হয় তেওঁলোকে আৰু বস্তুটো অলপ আগুৱাই নিব পাৰিলে হয়, কিন্তু পইচাৰ সংক্ৰান্তৰ পইচা কম কাৰণে তেওঁলোকে কলতুলত্ব কৰিব পৰা নাই। এইবাৰতো ধৰকচোন আমাৰতো শদিয়াটো ধুবুৰীটো মাল যায় থাকে, কিন্তু আগতে গৈছিল যদি আপোনাৰ শদিয়াৰ পৰা আহিছিল, ধুবুৰীৰ পৰা আহিছিল, আগতে লৈ গৈছিল 50,000-60,000 টকা, এতিয়া নেকি আপোনাৰ 20,000-30,000 টকা, এনেকৈ বস্তু মূল্য বৃদ্ধি অলপ হোৱাৰ কাৰণে নিশ্চয় তেওঁলোকে নিশ্চয় মূল্য বৃদ্ধি হোৱাৰ কাৰণে অলপ অলপ মাৰ্বল লৈ যাইছে। আৰু